স্বাগতম বিৰতিৰ পাছত ক্ৰমত সুস্থ হৈ উঠিছে চাবুৱাৰ আৰ চি আৰ চি বাংগিনী গোহাঁই। 23 জানুৱাৰীত অসমলৈ উভতিব বাংগিনী। 3 মাহৰ জিৰণিৰ পাছত পুনৰ খেলুৱৈগৰাকীয়ে আৰম্ভ কৰিব প্ৰশিক্ষণ। খেলো ইণ্ডিয়াত অংশগ্ৰহণৰ বাবে আৰ্চাৰী অনুশীলনৰ সময়তে সৰবিদ্ধ হৈছিল উদীয়মান খেলুৱৈগৰাকী। দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স এইমছত 9 জানুৱাৰীত 4 ঘণ্টাৰ অস্ত্ৰোপচাৰৰ পাছত ক্ৰমাৎ সুস্থ হৈ উঠিছে চাবুৱাৰ শিৱাংগিনী গোহাঁই। এইমছৰ চিকিৎসক দীপক কুমাৰ গুপ্তাই অস্ত্ৰোপচাৰ সম্পন্ন কৰিছিল শিৱাংগিনী। সোমবাৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো নতুন দিল্লীত সাক্ষাৎ কৰে শিৱাংগিনী আৰু তেওঁৰ পিতৃ মাতৃয়ে। বৰ্তমান দিল্লীৰ অসম হাউচত বাহৰ পাতি আছে পৰিয়ালসহ শিৱাংগিনীয়ে। মই সবকে থেংকছ দিছোঁ আৰু অসমলৈ মেডেল লৈ আনিবৰ কাৰণে ভগৱানক প্ৰাৰ্থনা। দিল্লী এইমছলৈ অনাৰ ক্ষেত্ৰত যিবিলাক দল সংগঠন বা অসম চৰকাৰে আমাক সহায় সহযোগিতা আগবঢ়ালে সকলোৱে মোৰ ফালৰ পৰা প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে অসম চৰকাৰে আমাৰ যি অহা যোৱাৰ নামত আৰু যি ট্ৰিটমেণ্টৰ যি খৰচ বহন কৰাৰ তেওঁলোকে দায়িত্ব বহন কৰিছিলে তেওঁলোকক মোৰ ফালৰ পৰা তেওঁ পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাক আজি বৰ্তমান এইমছৰ পৰা ৰিলিজ দিছে আৰু বুধবাৰে এটা চেকআপ দিয়াৰ পিছতে আমি বৃহস্পতিবাৰে ঘৰমুখী হৈ আমি উভতিব যাবৰ বাবে চেষ্টা কৰিম।